হাই ফ্ৰেণ্ড, জ্যোৎস্না কিটচেনলৈ আপোনালোকলৈ স্বাগতম জনাইছোঁ। মই জ্যোৎস্নাই, আৰু বহুদিনৰ পিছত মই ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আচলতে ভিডিঅ' দিম বুলি ভাবি থাকোঁতে এনেকৈ দিনবোৰ যাইছে, কিন্তু দিয়া হোৱা নাছিলে। আৰু পৰহি দিনা দিম বুলি ভাবিছিলোঁ, কিন্তু ভিডিঅ'বিলাক গোটেই ডিলিট হৈ গ'ল কিবা কিবি কৰি থাকোঁতে। আৰু আজি নতুনকৈ ভিডিঅ' এটা ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ। পিকচাৰটো বিশেষ ভাল নহ'ল ৰাতিৰ কাৰণে, কেমেৰাটোৰ কাৰণে। এতিয়া 5:30 বাজি গ'ল আৰু এতিয়া কিবা এটা বনাবলগীয়া আছিলে, মানে সেইটো বনাবলৈচোন। আৰু তাৰ আগতে কওঁ, লক্ষ্মী পূজাৰ দিনা মই আলপনা আঁকিছিলোঁ আৰু কিবা কৰিছিলোঁ, তাৰে অলপমান ভিডিঅ' আছে, সেইখিনিও দেখা বুলি ভাবিছোঁ। আপোনালোকে কেনে পায় জনাবচোন। ভিডিঅ'টো আৰম্ভ কৰোঁ বলক, বেছি কথা পাতি নাথাকোঁ। যদি ভাল পায় ভিডিঅ'টো চাই তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, লগতে থকা বেল আইকনটো দবাই দিব আৰু প্ৰেছ কৰি অলটো ক্লিক কৰি দিব, তেতিয়াহে মোৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই যাব। তেন্তে আপোনালোকৰ খবৰ ভালনে বাৰু জনাবচোন কমেণ্ট কৰি। আৰু আপোনালোকে বাৰু আলপনা আঁকিলেনে লক্ষ্মী পূজাৰ দিনা? বহুত ভাল লাগে আঁকি। আচলতে মোৰ বেছি ভাল নহ'লেও মই আঁকি ভাল পাওঁ, সেইকাৰণে আঁকিছোঁ আৰু দেখাওঁ বুলি ভাবিছোঁ আপোনালোকক। তেন্তে আৰম্ভ কৰোঁ বলক ভিডিঅ'টো। গাইজ, মই অলপমান গুড়া লৈছোঁ, চাউলৰ গুড়া আৰু অলপমান পানীৰে গুলি লৈছোঁ, গোটেইখিনি মিহলাই লৈছোঁ। আৰু অলপমান সৰু কাপোৰ লৈছোঁ, কাপোৰখন এইকাৰণে লৈছোঁ, কাপোৰখনৰ লৈ কিনে তাত যিখিনি লাগি ধৰিব গুড়া আৰু পানী, সেইখিনিৰে আঁকিব লাগে। সেনেকৈ মই আঁকিছোঁ, আপোনালোকে কেনেকৈ আঁকি জনাবচোন কমেণ্ট কৰি। এনেকৈ আঁকিলোঁ আৰু প্ৰথমতে সেইখিনি স্পষ্ট নহয়, যেতিয়া সেইখিনি শুকাব গুড়াখিনি তেতিয়াহে আকৃতিটো ধুনীয়াকৈ স্পষ্ট হৈ উঠে, গুড়াখিনি তেতিয়াহে ভাল লাগে। প্ৰথমতে এনেকুৱা পাতলে হৈ থাকে, আপোনালোকে যদি আঁকে সেইখিনি জানেই, তথাপিতো মই কৈ দিছোঁ। গুড়াখিনি কেঁচা গুড়া হ'লে হ'ব, বেছি ভালকৈ আঁকিব নাজানিলেও এনেকৈ চেষ্টা কৰিছোঁ আৰু। আৰু মই ভালো পাওঁ আঁকি, সেইকাৰণে দেখালোঁ আপোনালোককো। আপোনালোকে বাৰু ভাল পায়নে আলপনা আঁকি জনাব কমেণ্ট কৰি। এতিয়া অঁকা হ'ব ধৰিছে, কেনেকুৱা হৈছে জনাবচোন
আপোনালোকে কেনেকৈ আকিলে জনাব হৈ গল আৰু দেখিছেনে ধুনীয়াকৈ ফুটি উঠিছে একদম বগা হৈ গৈছে আৰু যদি ভাল লাগিছে প্লিজ লাইক কৰি দিব আৰু কমেন্ট কৰিও দিব কেনেকুৱা হৈছে আৰু এয়া হল আমাৰ পূজাৰ থালি আৰু এইখিনি ভিডিঅ' আছিল কিন্তু মানে ডিলিট হৈ গ'ল সেইকাৰণে ফটোটোকে দেখালোঁ আৰু এয়া আমাৰ লক্ষ্মী পূজাৰ ঘৰ আৰু এইখিনি হৈছে মই যি আমি যিখিনি গাখীৰ ৰাখোঁ সেইখিনি গৰম কৰাৰ পিছত ঠাণ্ডা হৈ যোৱাৰ পিছত মই ফ্ৰিজত ৰাখি দিওঁ তাৰ পৰা গাখীৰৰ যিখিনি সৰ ওলাই মানে ফ্ৰিজত ৰাখিলে গাঢ় হৈ যায় গাখীৰৰ সৰখিনি আৰু তাৰ পিছত এনেকৈ মই বাতিত ৰাখি দিওঁ অলপকৈ বেছি নলয় দুচামুচ হ'লেও এচামুচ হ'লেও যিখিনি ওলায় সেইখিনি ৰাখি দিওঁ দিয়াৰ পিছত যিমান দিনলৈ মানে এসপ্তাহৰ পিছত নাৰাখোঁ আৰু এসপ্তাহ ফ্ৰিজত ৰাখিব পাৰি আৰু সেইখিনি জমা কৰি কৰি মই এনেকৈ ঘি বনাওঁ আচলতে ইয়াৰ যিখিনি ঘি বনাওঁ সেইখিনি ঘিৰ বহুত ধুনীয়া গোন্ধ হয় যিবিলাক আমি বজাৰত কিনিব পাওঁ সকলো নহয় বাৰু যিবিলাক কেমিকেল দিয়া থাকে সেইবিলাকত গোন্ধটো বেছি নাপাওঁ ৰিয়েল ঘিও হয় এইখিনি আৰু সকলোৱে বনাব পাৰে এনেকৈ বনাই চাব মই গেছটো অন কৰি পাত্ৰ এটা দি দিছোঁ পাত্ৰটো যিকোনো হ'ব মানে কেৰাহীত বনালেও হ'ব মই নন ষ্টিকে ব্যৱহাৰ কৰিছোঁ এনে আৰু গেছটো একদম ল' ৰাখিব লাগিব এনেকৈ লাৰি থাকিব লাগিব মই চামুচেৰে লাৰিছোঁ এয়া দেখিছেনে ঘি ওলাব আৰম্ভ হৈছে হালধীয়া দেখিছেনে এনেকৈ বনাই চাবচোন আৰু যিহেতু সকলোৰে ঘৰত গাখীৰ থাকেই আৰু এনেকৈ বনাব পাৰে এয়া দেখিছেনে হ'বলৈ ধৰিছেহি আচলতে এইখিনি বেছি সময় নালাগে আৰু এয়া মোৰ আগতেই বনাই এনেকৈ জমা কৰিছোঁ সকলোৱে এনেকৈ বনাই চাবচোন আচলতে এনেকৈ বনালে পইচাও বাচি যায় আৰু সেইখিনি আমি যিহেতু পেলাইহে দিওঁ এইখিনি ৰাখি কিনে এনেকৈ বনাই খাব পাৰে আৰু এইটো কি ৰিয়েল কি হ'ব ইয়াতে একো মিক্স নাথাকে এয়া আমাৰ হ'বলৈ ধৰিছেই যিমান অলপ অলপ ৰঙা পৰালৈকে ৰাখিলেও কোনো কথা নাই ঘিখিনি বহুদিনলৈকে থাকিব মই গেছটো অফ কৰি দিলোঁ কিন্তু ইয়াৰ ফেনটো মানে যিটো ঘিৰ গৰম আছে সেইখিনি আছেই দেখিছেনে আৰু মই পাত্ৰটোৰ ওপৰত চেকেনাখন দি দিছোঁ আচলতে চেকেনাখন লোৱাৰ হয় আৰু সেইকাৰণেহে দি দিছোঁ আচলতে প্লাষ্টিকৰ যদি হয় সেনেকৈ নিদিব কাৰণ মোৰ এবাৰ এনেকুৱা হৈছিলে প্লাষ্টিকৰ চেকেনা দি দিছিলোঁ আৰু একদম তলৰ ভাগ মানে একদম গেলি গৈছে এনেকুৱা হ'ব আপোনালোকৰো আৰু সেইকাৰণেহে কৈছোঁ মই আৰু যিটো বাচনত ৰাখিব যিটো পাত্ৰত ৰাখিব সেইটো যাতে ফাটি নাযায় এনেকুৱা বস্তুটো ৰাখিব মই এইটো গ্লাছৰ হয় যদিও ডাঠ গ্লাছৰ বটল হয় সেইকাৰণে ৰাখিছোঁ আপোনালোকৰ ডাঠ গ্লাছতহে ৰাখিব পাতল গ্লাছৰ বটলতো নাৰাখিব একদম ফাটি যাব আৰু চেগেনত এনেকৈ চেকি এক্সট্ৰা যিখিনি ওলাই লৈছোঁ মই গৰমে গৰমে এইকাৰণে কৰিছোঁ যাতে ঠাণ্ডা হৈ যোৱাৰ পিছত গোট মাৰি নাযায় সেইকাৰণে এনেকৈ লৈ লৈছোঁ নহ'লেবা অলপমানে ওলায় সেইখিনিও যদি অলপ ৰৈ যায় তেতিয়া বেয়া লাগিব কাৰণ অলপে ওলাব যিহেতু কি আপোনালোকে বনাই চাব পইচাও বাচিব আৰু হেলদি সিও খাব পাৰিব আৰু ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব জৰুৰ কৰিব তেন্তে বাই বাই